হেল্ল' এভৰিওৱান, আশা কৰোঁ আপুনি নিশ্চয় ভালে আছে আৰু ময়ো ভালে আছোঁ, আপোনালোকৰ মৰম আৰু আশীৰ্বাদ। আৰু আজি মই আপোনালোকৰ মাজত এটা নতুন এটা ব্লগ লৈ আহিছোঁ। বহুত দিনৰ পৰা ভাবি আছিলোঁ সেই ব্লগটো কৰিম বুলি। ত' ফাইনেলি আজি সেই দিনটো আহি গ'ল। মই ভাত পানী খালোঁ, গা পা ধুই ভাত পানী খাই অলপ ভাবিলোঁ ব্লগ এটা কৰোঁ বুলি। তাৰপিছত ঘৰত কোনদিনা যিহেতু কি কৰিম আৰু ঘৰত কথা পাতিবলগীয়া অনলাইন হয়, সেইকাৰণে এতিয়া মই ভাবিছোঁ ব্লগ এটাই কৰোঁ, আপোনালোকৰ অলপ দেখা হওঁ। ত' মই বেছি পলম নকৰোঁ, আপোনালোকৰ ষ্টিল এটা ব্লগ দেখাম বুলি ভাবিছোঁ। বহুত দিনৰ পৰা ভাবি আছিলোঁ যে এই ব্লগটো কৰিম বুলি। মানে মই জাৰ্ণি কৰিব গ'লে মানে কৈ মই য'ত যাম, হয় দূৰতে হওক বা ওচৰতে হওক, মই কেনেকুৱা ধৰণৰ মেকআপ কৰোঁ বা চিম্পুলৰ হওক বা যেনেকৈ হওক, আপুনি নিশ্চয় ঘূৰিব পাৰিছে মোৰ থাম্বনেলখনত আৰু ডিছক্ৰিপশ্যনত দেখা পাইছে। ত' মই কেনেকুৱা মেকআপ কৰোঁ আৰু কি কি ইউজ কৰোঁ মই মোৰ স্ক্ৰীণখনত, ত' আপোনালোকে চাব মোৰ এই ব্লগটো। যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, আৰু লগতে বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। আৰু এতিয়া মই বেছি পৰম নকৰোঁ, আপোনালোকক গোটেই ব্লগটো দেখাই দিম, মেকআপ কৰি থাকিম, আপোনালোকক ক'ব নোৱাৰিম, খালি মই কৰি থাকিম, আপোনালোকক কৰি দেখাই থাকিম। ত' বেছি পৰম নকৰোঁ, এতিয়া মই দেখাবলৈ আৰম্ভ কৰোঁ। লেটছ ষ্টাৰ্ট ইট। এ ফিউ মোমেন্টছ লেটাৰ মই প্ৰথমে বেলডাল মাৰি লওঁ। A few moments later আৰু মই এটা এটাকে মই মেকআপ কৰি যাওঁ, কিন্তু মই নকৰোঁ, ভাল পাই কেতিয়া লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া মই যিখিনি বেলডাল ধুনীয়াকৈ বান্ধি ল'লোঁ, মানে কি মাৰি ল'লোঁ, ত' চাই থাকিব খুব এটা চিম্পুল মেকআপ হয়, মই বেছি ইউজ নকৰোঁ, লগতে মই থাকে দেখাই দিম, দেখাই দেখাই লগাম। ত' সেয়াই আৰু, মই বেছি মই মেকআপ নকৰোঁ, আই শ্বেডো শ্বেডো মানে ধুনীয়াকৈ কিউট মিৰৰ হয়, আৰু এইটো মই হাই ছেকেণ্ডেৰী কৰি থাকোঁতে মোৰ বেগত সদায় থাকে, হাই ছেকেণ্ডেৰী কলেজত মই এইখনে ইউজ কৰোঁ, এইখনে মই মানি পাৰ্চত লৈ যাওঁ। খুব ধুনীয়া হয়, হেভিও মানে একদম পাতল একদম চলি যায় মোৰ কাৰণে, খুব ধুনীয়া হয়। মানে মই এইটো হেৰি আপোনাৰ মেকআপ কনচিল কিবা পাউডাৰৰ লগত আছিলে, এইটো আপুনি পাইছিলোঁ, সেইটো পাই মানে লৈ ল'লোঁ আৰু এনেকৈ। ফাইনেল যুগটো হৈ গ'ল, আপোনালোকে চিন্তা কৰে মোৰ এই যুগটো খুব চিম্পুল মেকআপ হয়, কাৰণে
আপোনালোকৰ মাজত মোৰ আজি এই ইম্পৰ্টেণ্ট কমেণ্ট ছেকশ্যনৰ পৰা আজিলৈ ইমানখিনি আজিলৈ ইমানখিনি।